বেহৰবাৰী আউটপোষ্ট সহযোগ কৰিছে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েন্স আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেচিভ ফেভিকুইক। মাছ মাংস পালে কিবাকে মাগুৰ মাছ তিনিটা পাইছো, লগৰ এটা কামুৰি কামুৰি খাচী মাংস এপোৱা আনিছো, বাটতে যেনিবা সেই কণী ছটা দেখিলো আৰু সেইটো লৈ যোৱাই ভাল। ইমানবোৰ বস্তু একেদিনাখনে খাব না, সদায় সদায় কিমান বজাৰ কৰি থাকিলো, সলনা সলনিকে খাই থাকিব। এইবোৰখন আলু হৈ আছ, সমস্ত জগত এতিয়া আলুতে বিৰাজমান বোলে আও হৰি আও না ভালকে। বিহুটো এবাৰ শেষ কৰি পেলালে যা, ভাবিছিলোঁ লগৰকেইটা মিলি পুৰা ধুমধামেৰে বিহুটো বনাইম, শেষ কৰি পেলালে এবাৰ বেমাৰে। মোৰ নামত বিহু ওলাইছে, তই গমেই নাপাওঁ কেতিয়া ওলালে? জিনজিন, জিনজিনৰ নামত বিহু ওলাই গ'লটো। ও জিনজিন মই না অসমত আহিছে, পিঠাখন শুনক ক, ও জিনজিন মই না কোনা ভাইৰাছত মৰিছে বঢ়িয়া, ও জিনজিন মই না ও মই না সাবুনে ধুমে দে সাবুনে ধুমে দে হাত ফালি দিছ ফালি দিছ। বাবুলাল এইটা বেমাৰটো হৈছে মানুহে কেনেকৈ গম পাইছে? এইটো কিছুমান লক্ষণ আছে, কেনেকুৱা আছে মোক কওকচোন। মানে তোৰ সঘনাই ভোক লাগি থাকে, ভোক ভোক লাগি থাকে আৰু তোৰ খোৱাৰ পাছত আকৌ কেইটামান খাবলৈ মন যায়, আৰু গহনাই উগাৰ আহি থাকে, লিভাৰ এলাৰ্ম দি থাকে, এনেকুৱাই এইবোৰ লক্ষণবোৰ মিলিছে। কি মিলিছে? অ মিলিছে, কি মিলিছে, চব মিলিছে, জেগাত পৰি গ'ল এবাৰ। নাই বুজিছা, চাফা আৰু দুটামান হোৱা ভাল আছিল, চাব গ'লিব হেৰা হ'ব আৰু দিয়া। গৰম পানী খাই নিচা লগোৱা নাই, হে গৰম পানী খাই ভাইৰাছ মাৰিছো। মানে শুনা, এই কৰোণা বেমাৰ অৰ্থাৎ কভিড-19ৰ যিটো তোমাৰ বীজাণু, সেই বীজাণুটো যদি আমি গৰম পানী সঘনে সঘনে খাই থাকোঁ, গৰম জুলীয়া পদাৰ্থ বস্তু খাই থাকোঁ, তেতিয়াহ'লে আমাৰ এই বেমাৰটো অৰ্থাৎ এই বীজাণুটো আমাৰ গাতে ধ্বংস হৈ যায়। আৰু শুনা, এই গৰম পানী খাই থকাৰ ফলত কি হয়, আমাৰ ডিঙিত থকা বীজাণুবিলাক আমাৰ সেই মল মূত্ৰৰ দ্বাৰা বাহিৰলৈ ওলাই যায়। হেৰা সেইকাৰণে বুজিছা মই মদ খোৱা বাদ দিছোঁ, গৰম পানী খোৱা আৰম্ভ কৰিছোঁ। আৰু গৰম পানী খাওঁ যে খাওঁ, মানে ধৰা আধা ঘণ্টা বা 45 মিনিটৰ মূৰে মূৰে খোৱা আৰম্ভ কৰিছোঁ। আমাক এতিয়া মদে নবচায় বুজিছা, আমাক এতিয়া গৰম পানীয়ে বচাব। মইও খাওঁ দিয়া, বুজিছা, বুজিলোঁ। মুহনে পানীত ঔষধ মিলাই কৰোণা খেদাই ফুৰিছে, তাৰ মূৰটো কৰিছে। হেল্ল'
হেল্ল' কোনে কৈছে? হেল্ল' ভালকে শুনা নাই। হেল্ল' কাৰ ফোন? নাজানো ভাই, আজি দিনটো ইমান আননোন নাম্বাৰৰ পৰা ফোন আহি আছে, মুখেৰে মাতো নিদিয়ে। হেল্ল' দাঁত চেলাইছ কিয়? লাগি থাকক, ক'ত বা লাগি থাকিব লাগে। হেল্ল' কমল, তোমাক মই যলৈ পঠিয়াইছিলোঁ তাত কোনোবা সন্দেহজনক মানুহ দেখা পাইছা নেকি? নাই ছাৰ। ঠিক আছে, তেওঁলৈ তুমি ভালকৈ মন কৰিবা। ছাৰ, আমাৰ ইয়াতে এজন বেজ আছে, আইনাত চাই লুকাই থকা মানুহক ধৰি দিব পাৰি। এতিয়া পুলিচে বেজৰ সহায় ল'ব। ফোন ৰাখচোন তই, ফোন ৰাখ। পাকৰ্চ, মোৰ কি বেয়া কথা ক'লো। চাকি জ্বলোৱা কি বৈজ্ঞানিক যুক্তিডাল আছে? বিজ্ঞানতে ফেল মাৰিছ? বিজ্ঞানত ফেল কৰালে বৈজ্ঞানিক যুক্তি লাগে লাগিব। কলে যা চাহ বনাই, এই দেখা নেখাওঁ চাহ। চাহ বনাব নহয় আইতা, মানে এতিয়া কোবাম নহাম কিন্তু। চিন্তা কৰিব নালাগে, আজিকালি এইবিলাক থাকেই। কি কৈছ মানে? মই মানুহটো ফ্ৰী, টেনচন ল'ব নালাগে, আপুনি পাতক, বিন্দাছ পাতক। হেল্ল' হেল্ল' মুখেৰে নামাতা কিয় কোন? আপুনি মোক চিনি নাপালেও। তোক আৰু কেনেকৈ চিনি পাব লাগে? মই মোৰ এটা নিজা ডেজিগনেশ্যন আছে। নিজা ডেজিগনেশ্যন বুলি কৈছ? অঁ। কি ডেজিগনেশ্যন? এই প্ৰদীপ মদাহী বুলি ক'লে গোটেই জগতে চিনি পাব। ৰাষ্ট্ৰপতি পুৰস্কাৰ পাছত কি টি শিক্ষক চিনি পাবলৈ? লকডাউন বুলিহে কৈছো। আপুনি মোক অন্তত 14 তাৰিখলৈকে চলাই দিয়ে। এইটো কি হ'ব মিনি আও? ভালকে মালিচ কৰ।
এনেকে মালিচ কৰ নেকি ভালকে কৰ মুঠতে মই আজি যাম যাবি যাম ভাত খাম তই খাম নে যাম প্ৰথমতে যাম তাৰপিছত মই খাম তোক মানে আজি কোনেও ৰখাই থব নোৱাৰে গম পালো মই মানুহটো হে ইয়াত আছো জীৱটো ব্ৰইলাৰ ফাৰ্মত ব্ৰইলাৰ ফাৰ্মত মুঠতে মই আজি যাম যাবি যাম ভাত খাম ৰাস্তা খাম মই ৰাস্তাও খাবি কি খালি মেলি কৈ আছা মুঠতে মই আজি যাম তরা মাই তোরা যে ডিউটি নাই আচ্ছা আচ্ছা তুই তার মানে আজি রেস্ট লবি ওকে ওকে বাই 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 তোর তার মানে সোয়ালি ভালো আছে তাই এটু মোর ভাল পাওয়া সোয়ালি নাকি এটু দুখন বেলেগর মাই কি বেতা ইমান কেরতা লোস তোর দাদরে আহি পাগর তুই কি কলি বউ মই লুজ ক্যারেক্টার নহয় কি বেলেগর মাইকি লগর লাইন মারবা লাজ লাগা নাই তোর এই তো আমার স্থাবর হয় হলিও তো বেলেগর মাইকি না বেটা বুড়া হয়ে গেলি নিজাকে এত আনি লবা নারলি নহয় বউ তুই বুঝা নাই বুঝা নাই কোবা আইছি বেলেগর মাইকি লগর চিনি খাবা লাজ লাগা নাই সি কি অলব রেসপেক্ট ন করে এ বাক্সাত যাই যাকে তাকে গটাই ললি হে গম পাবিরো পথাৰহে পথাৰ কোনফালে বা যাওঁ মানুহ এটা পাবলৈ নাচে কোন তই মই চিআইডি অ চিআইডি যদি তই মোক কিবা এটা সহায় কৰি দেচোন মই আকৌ কি সহায় কৰিব লাগিব কিবা এটা কৰি মই এই ভৰিটো পাম দিয়া ব্যৱস্থা কৰি দেচোন ভৰি পাম মোৰ গাড়ী থকা পাম দিয়া ল'ৰা বুলি ভাবিছে এই মই সেইটো পামৰ কথা কোৱা নাই এইটো পাম ও মদ এই চৰকাৰে দোকানবিলাক বন্ধ কৰি দি লৈ পেলাই এতিয়া মোৰ লাহে লাহে ভৰিখনৰ পামটো কমি গৈ আছে বুজিছ তই মোক চোলাই অকণমানৰ ব্যৱস্থা কৰি দেচোন চোলাই চোলাই আকৌ মোক পাইছে তই চি আই ডি হৈ লৈ পেলাই তই এই চোলাই এখনৰ ব্যৱস্থা কৰিব নোৱাৰ কি হয় চি আই ডি অ তই নকবি আৰু বুইছ এইকেইদিন এই ঘৰৰ ভিতৰত সোমাই সোমাই ইমান আমনি লাগিছে নহয় একে মই ভাবিছো 15 তাৰিখে ওলামেই আৰু ঠিক আছে ঠিক আছে একদম পুৰা 15 তাৰিখে তেওঁ আপোনাক চাবলৈ ভাল লাগিব আৰু কি ভাল লাগিব কি ভাল লাগিব দাঁত চেলাইছ যে এতিয়া আপুনি 21 দিন ধৰি বিউটি পাৰ্লাৰলৈ যোৱা নাই একোবত আপোনাক চাই ধুনীয়া লাগিব খুৰা বুলি কৈছো নহয় খুৰা চৌবিছত মানে আহিবলৈ আহে ওম
মহিলাবিলাকৰ ওপৰত কম্পিটিশ্যন এটা কৰিব পাৰি কিন্তু নিজৰ বুলি কৈছে দি এইটো নম্বৰত ফোন কৰিলে পাই যাম নেকি হে পাই যাব ঘৰত আহি বিচনা তলত মাল লুকুৱাই থৈ যাব বিচনা তলত আকৌ কিয় নহ'লে বৈয়ে পাই যাব যে একেবাৰে চিক্ৰেট জেগালৈকে চাপ্লাই দি দিয়ে তই বাৰু মিছা কথা কৈছ নেকি এই জীৱনত আজিলৈকে মই কেতিয়াবা মিছা কথা কোৱা আপুনি দেখিছেনে বাৰু কওকচোন দেখিছে নাই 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 তেনে কিয় সন্দেহ কৈছে কিহৰ কাৰণে সন্দেহ কৈছে নাই নাই দেই ই কিন্তু মিছা কথা কোৱা কোনো ৰেকৰ্ড নাই মই আজিলৈকে শুনা নাই দেখোন মই আজিহে লগ পাইছো আরে মোক দেখা পাই কিয় পলাইছি আহি নাই ফেলে তই কিয় লুকাইছা কত লুকাইছো স্যার লুকা নাই আচ্ছা তই লকডাউনৰ টাইমত কিয় ঘৰৰ পৰা বাহিৰত ওলাই আছা সচিয়াল সার্ভিস করব আইছিল ইফালে এ ব্রহ্মায়া দিক হরি বান্ধব কৃষ্ণ এ জীব যত হরি এ তার কিটা সিগিল নেকি আপনার হরি নাম লোলে বলা তার সিগে ও ইমান ছিয়ই ছিয়ই গুহা গালে হয় না তাই লাউড সাউন্ড সহ্যই করব নোৱাৰা হল এনে আশ্রমত ডাঙর হওয়া ছোৱালী হ্যালো আমার কে কে স্যার হয়নে ও মই কোৱা ও কি স্যার ফুলি দুবটল দিয়ক না কাৰাকে হ'ব কিহৰ দুবটল লোকেল টু লোকেল কি লোকেল টু সোলাই হইনে দিয়ে ধুলাই এই শুনা শুনা মোক সোলাই নেপায় বুলি ভাবিছ বা যেনেকে দম দিছ যেন পুলিচৰ মানুহে কচোন তোৰ কি ছ'চিয়েল ছাৰ্ভিচ স্যার অলপ কবা প্রবলেম স্যার কি প্রবলেম আর এটু কি এটু স্যার একো নাই স্যার খুল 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 এটু দেখো সুলাই মট এটু এটা সোশ্যাল সার্ভিস স্যার মানুষগুলো বিচারে না স্যার এই কারণে মই অলপ হেল্প করবা আইছিল স্যার অলপ হেল্প করবা আইছা তোক আজি মোডেদি গা ধুয়াম আতুকার আতুকার জলদি কি স্যার আতুকার আতুকার স্যার একটি যাব দে বেহাৰবাৰী আউটপোষ্ট সহযোগ কৰিলে এয়াৰটেল ইণ্ডিয়াৰ বেষ্ট ভিডিঅ' এক্সপেৰিয়েঞ্চ আৰু ওৱান ড্ৰপ ইনষ্টেণ্ট এডেচিভ ফেভিকুইক।